यंगस्टार पोल्ट्री आप সকলকে স্বাগতম নাহাকটীয়া মাথাউনিত মই নিপুল ডিংকাৰ সেট আপোনাৰ ইনষ্টলেশ্যন কৰি আছো নিপুল ডিংকাৰ আপোনালোকে সিস্টেমটো দেখা পাইছে পিছফালে এইটো ইনষ্টলেশ্যন কমপ্লিট কৰিম আজি ৰাতিলে মই কমপ্লিট কৰিব লাগিব এইটো সেটৰ কাম আৰু নিপুল ডিংকাৰ ইনষ্টলেশ্যন কৰি থকা গম পাই পেলাই সাবস্ক্ৰাইবাৰ এজন আহিলে মোক ফিজিক্যালি লক কৰিব কাৰণতে তেখেতে ডেইলি ভিডিও চাই থাকে মোৰ ভাগৰ ফিজিক্যালি লক কৰিব কাৰণতে আহিছে আৰু সাবস্ক্ৰাইবাৰজনকো আপোনালোকৰ আগত মই চিনাকি কৰি দিছো নমস্কাৰ মোৰ নাম শ্ৰী শান্তনু গগৈ এই দাদাক লগ কৰিব আহিলেও ডেইলি ভিডিও চাই থাকোঁ এই অলপ মৰম অলপ দিম এখন ফুলাম গামোচা লৈ আনিছে তেখেতে মোৰ ডেইলি ভিডিও চাই থাকে এখন আপোনালোকে সাবস্ক্ৰাইব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব তেখেতে মানে এইটো এটা মৰমৰ এটা উপহাৰ দিছে ডেইলি মোৰ ভিডিও চাই থাকে মোৰ সাবস্ক্ৰাইবাৰ হয় আপোনালোকৰ আগত মই চিনাকি কৰি দিলোঁ তেখেতৰ ঘৰটো হ'ল আপোনাৰ নাহৰকটীয়াত আৰু এতিয়া মই মাথাউনিত নিপুল ডিংকাৰ সেট ইনষ্টলেশ্যন কৰি আছোঁ ইনষ্টলেশ্যন কৰি থকা তেখেতে গম পালে মই ডেইলি ভিডিঅ' আপলোড দি থাকোঁ আৰু তেখেতে এতিয়া ফিজিকেলি লগ কৰিবৰ কাৰণে আহিলে আপোনালোকৰ আগতো মই চিনাকি কৰি দিলোঁ এজন মোৰ সাবস্ক্ৰাইবাৰ হয় মোৰ চেনেলত আজি ৰাতিলে মই নিপুল ডিংকাৰ সেটটো সম্পূৰ্ণ ইনষ্টলেশ্যন কৰি কমপ্লিট কৰি দিম আৰু এতিয়া মই টেংকি সেটৰ কাম লগাই আছোঁ আপোনালোকক দেখাই দিছোঁ ওপৰ সাইডে টেংকি উঠাব লাগিব টেংকি কামবিলাক কৰি আছোঁ টেংকি কামটো কৰি হ'লত মোৰ নিপুল ডিংকাৰ সেটটো সম্পূৰ্ণৰূপে ইনষ্টলেশ্যন কৰা হৈ যাব আৰু প্ৰত্যেকটো নিপুল চেক কৰি দিব লাগিব আৰু নিপুল ডিংকাৰটো কেনেকৈ মেনেজমেণ্ট কৰিব লাগে জিৰ' ডেজ টু লিফটিং যিজন ছাবস্ক্ৰাইবাৰে ইনষ্টলেশ্যন কৰাইছে এখন ফাৰ্মত তেখেতক মই এতিয়া চিনাকি কৰা নাই তেখেতক মই পিছত চিনাকি কৰাই দিম আৰু এখেত মোৰ ছাবস্ক্ৰাইবাৰ হয় আপোনাৰ নাহৰকটীয়াৰ পৰা আহি পেলাই মোৰ লগত ফিজিকেলি লগ কৰিবৰ কাৰণে আহিলে আৰু আপোনালোকে দেখা পাইছে এইবোৰ চিলটেক্সৰ কাম লগাই আছোঁ 200 লিটাৰ চিলটেক্স দিছোঁ দুটা এই ফাৰ্মখনত 80 ফুট দীঘল আছে ফাৰ্মখন আৰু এতিয়া ছাবস্ক্ৰাইবাৰজনে ঘৰত যাবগৈ আৰু তেখেতে ফিজিকেলি লগ কৰিব আহিলে আৰু বহুত ভাল লাগিলে তেখেতে ফিজিকেলি লগ কৰিব আহিলে বহুত মোৰ এনেকুৱা ছাবস্ক্ৰাইবাৰ আছে ফিজিকেলি লগ পাবলৈ বিচাৰে আৰু মই গোটেই অল আছাম ঘূৰি ফুৰিবলগীয়া হয় নাহৰকটীয়াত অহা মোৰ 4 দিন হৈ গ'ল আৰু অহা কালিলৈ মই ঘৰত যামগৈ আৰু তাৰপিছত আৰু দুটা সেটৰ মই অৰ্ডাৰ লৈ থোৱা আছে এই দুটা সেটৰ আকৌ ইনষ্টলেশ্যন কৰিবৰ কাৰণে যাবগৈ লাগিব আৰু এতিয়া ছাবস্ক্ৰাইবাৰজনে এতিয়া ঘৰত যাবগৈ আপোনালোকে দেখা পালে আপোনালোকৰ আগত মই চিনাকি কৰি দিলোঁ ছাবস্ক্ৰাইবাৰজনক নিপুল ডিংকাৰ সেটটো সম্পূৰ্ণৰূপে মই ইনষ্টলেশ্যন কৰি হৈ গ'ল ৰাতি 10টা বজালৈকে কামটো কৰি পেলাই সম্পূৰ্ণ কৰিলোঁ আপোনালোকে দেখা পাইছে কমপ্লিট সেটটো মোৰ ইনষ্টলেশ্যন কৰি হৈ গ'ল আৰু পোৱালিটো 21 ডেজ আছে 21 দিন আছে 21 দিন পোৱালিটো এতিয়া উইণ্টাৰ ছিজনত কেনেকৈ মেনেজমেণ্ট কৰিছে সেইটো আপোনালোকক দেখাই দিছোঁ আৰু উইণ্টাৰ ছিজনত চবচে ইম্পৰ্টেণ্ট বস্তু হ'ল আপোনাৰ পাল মেনেজমেণ্টটো ভালদৰে কৰিব নোৱাৰিলে বিভিন্ন ধৰণৰ আপোনাৰ প্ৰব্লেম আহি যাব আপোনালোকক এতিয়া মই দেখাই দিছোঁ পালটো কেনেকৈ মেনেজমেণ্ট কৰিছে তলৰ পৰা ওপৰলৈকে 4 ফুট পালটো লগাই ৰাখিছে আৰু ওপৰৰ পৰা পালটো অলপ নমাই পেলাই মাজত ফাঁক দিছে যাতে কুঁৱলীটো ভিতৰলৈ সোমাই নাহে কুঁৱলীটো ভিতৰলৈ সোমাই আহিলে আপোনাৰ লিটাৰটো আপোনাৰ ভিজি যাব আৰু মুৰ্গীটোৱে ঠাণ্ডা পাব ঠাণ্ডা পোৱাৰ লগে লগে আপোনাৰ চিআৰডি প্ৰব্লেম আহি যাব আৰু ইটো সাইডে কেনেকৈ ৰাখিছে আপোনালোকক দেখাই দিছোঁ ইটো সাইডে আপোনালোকে দেখা পাইছে ইটো সাইডে ফাঁকটো অলপ বেছিকৈ দিছে আপোনাৰ এইটো সাইডৰ পৰা কুঁৱলীটো আহিছে কুঁৱলীটো অহাৰ কাৰণে এইফালে অলপ পালটো বেছিকৈ লগাই দিছে ইফালে অলপ ফাঁক ৰাখিছে এমনিয়া গেছটো বাহিৰত ওলাই যাব কাৰণত এমনিয়া গেছটো ফাৰ্মখনত ব্লক হৈ গ'লেও প্ৰব্লেম আহি যাব আপোনাৰ এছাইটিছ প্ৰব্লেম আহি যাব এছাইটিছ প্ৰব্লেম আহি যোৱাৰ লগে লগে পেটৰ ভিতৰত আপোনাৰ পানী জমা হ'ব পানী জমা হৈ পেলাই পোৱালি আপোনাৰ মৰ্টেলিটি হ'ব আৰু 32 দিনৰ পৰা মৰ্টেলিটিটো বেছিকৈ হ'ব এছাইটিছ প্ৰব্লেম আপোনাৰ হৈ গ'লত আৰু চিআৰডি প্ৰব্লেমো লাগি যাব টেম্পাৰেচাৰ যদি ডাউন হ'ব এতিয়া টেম্পাৰেচাৰটো বনাবৰ কাৰণত কেনেকৈ পেলাই মেইনটেনেঞ্চ কৰিছে সেইটো আপোনালোকক দেখাই দিছোঁ 200ৰ আপোনাৰ বাল্ব এতিয়াও লগাই ৰাখিছে আপোনালোকে দেখা পাইছে টেম্পাৰেচাৰটো বনাবৰ কাৰণত বাহিৰৰ পৰা যিটো কুঁৱলী সোমাই কুঁৱলীটো আপোনাক কাটি দিয়ে 200 পৰা বাল্ব লগাই ৰাখিলে আৰু টেম্পাৰেচাৰটো বনি থাকে ফাৰ্মখনত টেম্পাৰেচাৰটো বনাই ৰাখিলেহে এটি ফিডটো ইনটেক কৰিব পানীটো ইনটেক কৰিব নহ'লে পোৱালিটো আপোনাৰ থুপ লৈ থাকিব টেম্পাৰেচাৰটো বনাব নোৱাৰিলে আৰু বডি গ্ৰোথটো নাহে টেম্পাৰেচাৰটো বনাব নোৱাৰিলে আপোনাৰ পাখিটো বেছিকৈ আহি যাব পাখিটো বেছিকৈ আহি যোৱাৰ লগে লগে পাখিটোৱে আপোনাৰ নিউট্ৰিয়েণ্টছটো টানি পেলাই যিটো আপোনাৰ বডি ৱেট আহিব লাগে যিটো ফিড ইনটেক কৰিব সেইমতে বডি ৱেটটো পোৱা নাযায় টেম্পাৰেচাৰটো বনাই ৰাখিলে আপোনাৰ পাখিটো কম আহিব তেতিয়া আপোনাৰ বডি ৱেটটো পোৱা যায় আৰু এতিয়া 21 ডেজৰ 6টো গ্ৰুপটো কেনেকুৱা আহিছে আপোনালোকক মই ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকে দেখা পাইছে 21 ডেজৰ আপোনাৰ 6 হয় আৰু এতিয়া পোৱালিবোৰ ডিষ্টাৰ্ব কৰি দিছে আপোনালোকে দেখা পাইছে ডিষ্টাৰ্ব কৰি দিলে সিহঁতি পানী খাব দানা খাব আৰু বডি ৱেটটো ফাষ্ট পোৱা যাব আৰু পাল মেনেজমেণ্টটো চবচে ইম্পৰ্টেণ্ট বস্তু পল্ট্ৰি ছেক্টৰত আপোনাৰ টেম্পাৰেচাৰ বনাই ৰাখিব পাৰে তেতিয়া বেমাৰ আজাৰৰ পৰা মুৰ্গীটো বচাই ৰাখিব পাৰি টেম্পাৰেচাৰ যদি মেইনটেনেঞ্চ কৰিব নোৱাৰিব তেতিয়া আপোনাৰ ইকলাই লাগিব চিআৰডি লাগিব আপোনাৰ এছাইটিছ প্ৰব্লেমো আহিব যদি আপোনালোকে একেবাৰে যদি ফাৰ্মখন পেক কৰি ৰাখে তেতিয়া এমনিয়া গেছটো ব্লক হৈ গ'লত আপোনাৰ সেই এছাইটিছ প্ৰব্লেমে পাই যায় আৰু চিআৰডি প্ৰব্লেমো পাই যায় আৰু তলৰ ভুচিটো কিমানটো ডাঠ ৰাখিছে এতিয়া উইণ্টাৰ ছিজনত সেইটো আপোনালোকক কৈ দিছোঁ পূৰা 2.5 ইঞ্চি ডাঠ ৰাখিছে বেছিকৈ পাতলা ৰাখিলেও এটা প্ৰব্লেম হয় বেছিকৈ পাতল কৰিলে আপোনাৰ তলফালৰ পৰা পোৱালিটো ঠাণ্ডা পাব উইণ্টাৰ ছিজনত 2.5 ইঞ্চি ডাঠ ৰাখিব লাগে তলৰ ভুচিটো এইটো ফলিয়া ইউজ কৰিছে আপোনালোকক দেখাই দিছোঁ ধানৰ বাকলি হয় আপোনালোকে দেখা পাইছে কাঠৰ গুড়াও ইউজ কৰিব পাৰি কাঠৰ গুড়াটোৱে আপোনাৰ পানীটো বেছিকৈ শুহে ফলিয়াটোতকৈ কাঠৰ গুড়াটো হ'লে অলপ ভাল হয় আৰু এতিয়া আপোনাৰ ফলিয়াটো ইউজ কৰিছে কাঠৰ গুড়াটো চব জেগাত পোৱা নাযায়
এতিয়া পোৱালিবোৰ ডিষ্টাৰ্ব কৰি আছে দানা পানী খাবৰ কাৰণত হাঁহ কালিলৈৰ পৰা আপোনাৰ নিপল ডিংকাৰ ছিষ্টেমত চলিব 21 ডেজলৈকে এতিয়া ক'ব গ'লে মেনুৱেল ডিংকাত চলালে অহা কালিলৈৰ পৰা নিপল ডিংকাত চলিব আপোনালোকক অহা কালিলৈ নিপল ডিংকাত কেনেকৈ পেলাই পানীটো ইনটেক কৰিব 21 ডেজৰ 6টো সেইটো আপোনালোকক দেখাম এছাইটিছ প্ৰব্লেম মৰ্টেলিটিটো কমাবলৈ আপোনালোকে কেনেকৈ মেনেজমেণ্ট কৰিব সেইটো আপোনালোকক কৈ দিছোঁ এছাইটিছ প্ৰব্লেম মৰ্টেলিটি কমাব হ'লে ডাঙৰ বাৰ্ড হ'লে আপোনাৰ 30 দিনৰ ওপৰৰ বাৰ্ড হ'লে 1 ঘণ্টা 1.5 ঘণ্টা দিনৰ পৰীক্ষত দানাটো অফ দিব তেতিয়া মৰ্টেলিটিটো আপোনালোকে কমাব পাৰিব এছাইটিছ প্ৰব্লেমো আৰু লিমচি টেবলেটো দিব পাৰে 1000 বাৰ্ডক 30টা টেবলেট আপোনালোকে দিব পাৰে তেতিয়া মৰ্টেলিটি পাৰ্চেণ্টেজটো আপোনাৰ কমিব আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং